ইমান চিন্তাত কিয় বহি আছা? আৰু তোমাৰ কুকুৰা পালনৰ কামটো ঠিকে চলি আছে নহয়? আৰে ভাই, সেইটোৱেতো চিন্তা বন্ধু। মোৰ কুকুৰাবোৰৰ ওজনেই নাই, খাদ্যবোৰো নাখায় আৰু কিছুমানটো বেমাৰতে মৰি যায়, যাৰ ফলত মোৰ কামত যথেষ্ট প্ৰভাৱ পৰিছে। এতিয়াতো ঋণত ডুবি আছো। কিন্তু শ্ৰীধৰ, তোমাৰ পশুপালনৰ কামটো বঢ়িয়া চলি আছে নহয়নে? অঁ ভাই, কাৰণ যোৱা কেইমাহমান ধৰি মই CSB এগ্ৰিভেটৰ গৰুৰ খাদ্য ব্যৱহাৰ কৰিছোঁ, যি মোৰ ব্যৱসায়ত যথেষ্ট লাভালাভ হৈছে। আরে বাহ, CSB এগ্ৰিভেটৰ কুকুৰাৰ খাদ্য নিউট্ৰিকন তুমিও ব্যৱহাৰ কৰা আৰু কুকুৰা ব্যৱসায়ক উচ্চ শিখৰলৈ লৈ যোৱা। CSB এগ্ৰিভেট প্ৰাইভেট লিমিটেডে আপোনালোকলৈ আনিছে মাছৰ খাদ্য, কুকুৰাৰ খাদ্য, গৰুৰ খাদ্য, গাহৰিৰ খাদ্য, প্ৰবায়'টিক্স। গতিকে আজিয়ে ব্যৱহাৰ কৰক।